কিবা লাগিছিল মানে কওক মই আপোনাক কি সহায় কৰিব পাৰো নহয় মানে মোক লাগিছিল গম পাইছো নতুনকে বিয়া পাতিছে ন তাতে ইমান লাজ কৰিব লাগেনে নহয় মানে আপুনি মই আপোনাৰ লাজটো দেখিয়ে গম পাইছো অৰি মই বৰ ভাল ফ্লেভাৰ এটা দি আছো মজা পাবা হেৰি এ আপোনাক মানে এনেকা মাল দিয়ে মাইকী নয় মাইকি মানু আসলে পঠিয়ে দিব হুম বুজি চা নাই আপনি এই কোম্পানি ব্যবহার পাৰে দাম কম কাম ভাল নেফাতে এক্সকিউজ মি এইবিলাকৰ দিন মই পাৰ কৰিলোঁ তেনেহ'লে কি লাগে হেৰি মানে এই মাইকীক বস কৰি ৰাখিব পৰা কিবা কেপচুল চিৰাপ জাতীয় ঔষধ পাম নেকি কি ধৰুৱা সমস্যা তেনেকুৱাই কাজিয়া লাগি থাকে মাথা নষ্ট কৰি দিয়ে আছে যদি দিয়কচোন আৰু শুনকচোন অকণমান পাৱাৰটো বেছি থকা দিব যাতে এক দোষ খাই দিলে একদম কাম কৰে হেৰি তেনেকুৱা মেডিচিন কিবা কোম্পানীয়ে উলিওৱা মুখখনে যে বছ বজাই থাকে ঠিক কৈছে আপুনি মন কৰিব দেই ইস্ত্ৰি আৰু ইস্ত্ৰীৰ মাজত এটা সাংঘাতিক মিল আছে বুজিছে হা কি মিল এটা ইস্ত্ৰি যদি গৰম হল নহয় তেতিয়া হলে কাপোৰ চিধা হয় অ আৰু এটা ইস্ত্ৰি যদি কেনেবাকে গৰম হল মানে মই ৱাইফৰ কথাটো কৈ আছো আৰু এইভাগ সৃষ্টি যদি কেনেবাকে গৰম হল নহয় তেতিয়া হলে আৰু হাজবেণ্ড চিধা হল ঠিক কথা কৈছে থেংক ইউ আপোনাৰ আৰু মোৰ সময় হেৰি নহয় ঔষধটো ইয়াত নাপায় যেতিয়া মইনো ইয়াত থাকি কি কৰিম আহিছো হেৰি শুনকচোন কওকচোন হেৰি মানে

পলুৱাহে আনিছিলো বুজি পালো মিতি হোৱাই নাই কিয় বা কওকচোন আকৌ ঘৰলৈ গুচি আহিলে বেয়া খবৰ হেৰি উম আপুনি এটা কথা শুনকচোন কি কথা কওকচোন ঘৈণী যেতিয়া মাকৰ ঘৰত গুচি যায় অ এনেকুৱা এটা ফিল হয় ন ব্ৰিটিছ শাসনৰ পৰা ভাৰতখন যেন আকৌ এবাৰ জয়ী হল একদম ঠিক কথা কৈছেহি হেৰি

মানে কৰা ভাল নে পিছত কৰা ভাল কি মোৰ মানে আৰু কি ভাল পাই পলুৱাই আনিলো পলুৱাই অনাৰ পাছত এতিয়া গোটেই সংসাৰখনে অশান্তিয়ে অশান্তি বুজিছে এইবোৰ দেখিলে কিবা তিনিচুকীয়া মানে অ মোৰ প্ৰেম আচলতে বিয়াৰ পিছতহে হব লাগে অন্ততঃ গাড়ীখন চলাই নি থাকিব পাৰে আৰু আপোনাৰ মতে মোৰ মতে প্ৰেম ভাল পোৱা এইবিলাক আপুনি বিয়াৰ পিছত কৰক বা বিয়াৰ আগত কৰক এইবোৰ লৈ কোনো কথা নাইকিয়া খালি পত্নীয়ে গম পাব নালাগে মালৰ দাম যি বাঢ়িছে চুলাই খাই তত নেপাব আপোনাক লগ পাই বৰ ভাল লাগিল হে মোৰো খুব ভাল লাগিলে মোকো খবৰ দিব দে একদম নিশ্চয় নিশ্চয় একে কোম্পেনী বৰ সাংঘাটিক মানুহে ফাৰ্মাচীত খুলিছোঁ মই নাম ৰাখিছা আকৌ সি মিষ্টাৰ টেবলেট